স্বাগতম জনাইছো মোৰ অন্য এটা ভিডিঅ'লৈ মই ববিতা মেছে আশা কৰো সকলোৱে যে ভালে আছে তো আজি মই ভিডিঅ'তে দেখাব চেষ্টা কৰিলো মইনো আজি ঘৰত কি বনালো দুপৰীয়া আৰু মই ট্ৰেভেলিং ভ্লগ ভিডিঅ' দিম বুলি কৈছিলো এতিয়ালৈকে দিব পৰা নাই মই কেনেকৈ গ'লো ফুৰিবলৈ যোৱা নাই তো ফুৰিব গ'লে নিশ্চয় ভিডিঅ' দিম তো আহকচোন মই কি বনালো কেনেকৈ বনালো ভিডিঅ' অকমান মাংস বনাবলৈ কেৰাহীটো পাতি এয়া অলপ মাংস লৈছো এয়া পিয়াজ অকমান আদা নহৰু বটা এয়া জালুক তেল ঢালি দিছো তেল গৰম হ'ল মই পিয়াজ দি দিলো এয়া আদা নহৰু বটা অলপ দি দিছো মাংসখিনি ঢালি দিছোঁ এতিয়া বেছি পিঁয়াজখিনি বেছি জ্বলিব দিয়া নাই কাৰণ এইখিনি ড্ৰাই ফ্ৰাই কৰিম পিঁয়াজখিনি বেছি জ্বলি গ'লে ভাল নালাগিব অকণমান জিৰাৰ গুড়া দি দিছোঁ বেলেগ একো মছলা নিদিওঁ হালধি নিমখ এয়া চব্জিটো মই অকণমান পানী ঢালি দিছিলোঁ বিলাহীখিনি দি দিছোঁ মই গেছটো চিমতে ৰাখিছোঁ কাৰণ ইফালে সিফালে কিবাকিবি ৰেডি কৰি আছোঁ যে এতিয়া অকণমান এয়া দালিখিনি হৈ আছে ইয়াত অলপ পানী দিব লাগিব কাটি দিছোঁ এইখিনি চব্জিখিনি কটা হৈ গ'ল এইখিনি ভাজিম এতিয়া বেঙেনাখিনি ফ্ৰাই কৰি বইল দালি বহাই দিছোঁ এয়া অকণমান হালধি নিমখ দুফুটামান লচুন দি দিছোঁ এতিয়া ঢাকি দি চাওঁচোন এইবাৰ এয়া পানী ওলাইছে ইয়াতে মই অকণমান বিলাহী দিম লাষ্টত প্ৰথমতে দিব লাগিছিলে মই দিব পাহৰি থাকিলোঁ লাষ্টত দি দিম মই এতিয়া অকণমান নিমখ অলপ হালধি দি লৈছোঁ এয়া অকণমান জিৰা দিছিলোঁ মিলাই ল'ম ধুনীয়াকৈ মাংসটো হৈ গৈছে এতিয়া মই মাংসটো অজৰাই দিম বাতি এটাত ধুনীয়াকৈ ইয়াত কেৰাহীটো পাতি দিছোঁ চব্জিখিনি বনাবলৈ ইয়াত তেল ঢালি দিছোঁ কেৰাহীটো গৰম হৈ গৈছে মই এতিয়া অকণমান পিঁয়াজ ঢালি দিছোঁ হালধি একেবাৰে ঢালি দিছোঁ আৰু সেই ঢালৰ পাছত আৰু ৰখি দিবলৈ সময় নাই এয়া নিমখ হৈ যাব নিমখ বেছিকৈ নিদিব কাৰণ হাতটো কমি যাব পাছত সেইটো আৰু চবেই জানে নকলেও হ'ব ন এনেই কৈ দিছোঁ আৰু এতিয়া মই চব্জিটো ঢালি দিছোঁ দালিটো হৈ গৈছে দালিটো এতিয়া মই নমাই দিম হেৰি ফ্ৰাই কৰি এইটো পাতি দিছোঁ গৰম হ'ব দিম অকণমান চব্জিখিনি ঢাকি ৰাখিছে বহুতৰ কাৰণে ভাল বুলি কয় ভালো হ'ব শাকটো এনেই খোৱাটো ভালেই খাব লাগে তো আপোনালোকে খাবচোন এনেকৈ বনাই বহুতেতো খায়েই নোখোৱাবোৰো খাব ইয়াতে এতিয়া তেল ঢালি দিম গৰম হৈ গৈছে এতিয়া মই বেঙেনা ফ্ৰাই খাই কোনে কোনে ভাল পায় ক'বচোন মইতো বহুত ভাল পাওঁ মোৰ ফেভৰেট একদম এতিয়া লুটিয়াই দিওঁ এটা চাইড ভিজিছে চাওঁচোন অকণমান আপুনি দেখিছেনে ইমান দিছিলোঁ ইমান কমকৈ হৈ থাকিলে শাকখিনি বনাই হৈ গৈছে মই গেছটো এতিয়া অফ কৰি দিম বেঙেনাও ফ্ৰাই কৰি হ'ব আৰু এয়া লাষ্ট আছে এইখিনিয়ে আৰু এইফালে ভাতটো হৈ গৈছে এয়া ভাত বনাই ৰেডি এতিয়া খাব লৈছোঁ এইখিনি হ'ল শাকৰ ভাজি এয়া হ'ল বেঙেনা এয়া ৰাতিপুৱা ভজা বেঙেনা আছিলে আকৌ এয়া লাও আলু ভাজি এয়া মাংস এয়া ভাত
সকলোৱে যে ভিডিঅ'টি চাই ভাল পালে তো যদি ভিডিঅ'টি চাই ভাল পালে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটি আৰু বেয়া পালেও কমেণ্টত ক'ব কি বেয়া হৈছে মই ঠিক কৰিবলৈ চেষ্টা কৰিম তো আৰু সকলোকে কওঁ যে মোক ছাপোৰ্ট কৰিব তাকে আশা কৰোঁ তো নমস্কাৰ